আমি এতিয়া উত্তর গুৱাহাটীৰ পৰা গুৱাহাটী অভিমুখে এতিয়া আমাৰ যাত্ৰা আৰম্ভ কৰিছো আৰু ইয়াত উভতনি যাত্ৰাটো আপোনাৰ মতত আমি চেষ্টা কৰিম আৰু কিছু মানুহৰ হৈতে কথা পাতিবলৈ ফেৰী যাত্ৰীসকলৰ হৈতে কথা পাতিবলৈ যেহেতু চাৰিওফালে নিৰ্বাচনৰ পৰিবেশ আৰু এই নিৰ্বাচনী গোটেই পৰিবেশৰ মাজতে কথা বতৰাবোৰ আমি পাতি গৈ আছো যে ৰাইজৰ মনৰ কি ৰাইজৰ মনৰ কথা কি আৰু তেওঁলোকে কি বিচাৰে অকণমান মই সময় আপোনালোকৰ পৰা ল'ম গুৱাহাটীলৈ গৈ আছে হয় হয় ক'ৰ বাসিন্দা আমি গুৱাহাটীৰ বাসিন্দা কিবা কাম আমাৰ নৰ্থ গুৱাহাটীৰ আমাৰ চাকৰি চাকৰি আপোনাৰ এতিয়া নিৰ্বাচনৰ পৰিৱেশটো চাৰিওফালে দেখিছে দেখিছোঁ দেখিছোঁ কেনেকুৱা কিবা বিশেষ আহ্বান বিশেষ মানে বৰ্তমান নিৰ্বাচনটো ঠিকে আছে চলি আছে নিৰ্বাচনৰ য'ত য'তে ত'তে আপোনাৰ ঢৌ উঠি আছে ইফালে ইফালে উজনি অসমৰ পিনেটো একেবাৰে পুৰা ঢৌ উঠি আছে আৰু পূৰ্ণোদ্যমে উঠি আছে হয় হয় কাৰ পিনে কেনেকুৱা দেখিছে আচ্ছা মই ঠিক আছে মই এটা এটা স্পেচিফিক প্ৰশ্ন এটা সোধোঁ বহু সময়ত আমি দেখোঁ যে নিৰ্বাচনৰ সময়ত বা নিৰ্বাচনৰ আগে পিছে দল সলনি কৰে এইটো দলৰ পৰা আন এটা দললৈ যায় এই প্ৰক্ৰিয়াটোৰ সন্দৰ্ভত কিবা মন্তব্য দিব নেকি এইটো মন্তব্য বোলে দিবলৈনো কি দিম আৰু এইটো ইটোৰ পৰা সিটোত দল বগোৱাৰ এইটো নিয়ম আছেই আগৰ পৰাই দল বগৰাই এতিয়া তাকেনো কি ক'ম আৰু ক'বলৈ একো নাই কৈছে ক'বলৈ একো নাই অকণমান দাদা এইফালে মাত দিব কওকচোন আপোনালোকলৈ গৈ আছে আমি এখেতৰ লগত আমি একে একে ডিপাৰ্টমেণ্টৰে একে ডিপাৰ্টমেণ্টৰ আচ্ছা কিন্তু ইয়াতে লগ পালোঁ তেখেতক এতিয়া কিবা বিশেষ কিবা চকুত পৰা দিশ যে এইখিনি সমস্যাৰ সমাধানটো লাগে চৰকাৰৰ পৰা আৰু এইখিনি কিছু সমাধানটো বিশেষ একো নাই যিবিলাক ৰাস্তা ঘাটৰ কামবিলাক চলি আছে এতিয়া বৰষুণৰ আগে আগে ৰাস্তাবিলাক কমপ্লিট হ'লে ভাল আছিলে মানে এতিয়া যিবিলাক কাম আধৰুৱা কৰি থৈছে সেইবিলাকত মানে ধূলি বালি গোটেই মানে আধৰুৱাৰ কাৰণেতো ধূলি বালিখিনি বেছি হৈ গৈছে ধৰক সোনকালে সোনকালে কামখিনি কৰিলে সোনকালে ৰাইজৰ অলপ উপকৃত হয় সেইখিনি এই মই তেখেতকো এটা প্ৰশ্ন সুধিছিলোঁ যে নিৰ্বাচনৰ সময়ত আমি খুব দেখোঁ যে ইটো দলৰ পৰা আন এটা দললৈ যায় মানে দল সলনি হোৱা এই প্ৰক্ৰিয়াটো সেইটো মই মোৰ ফালৰ পৰা ক'বলৈ গ'লে দেই তেওঁলোকে যিটো দল সলনি কৰে তেওঁৰ নিজৰ ওপৰতে আস্থা নাই দলৰ প্ৰতিটো বেলেগ কথা তেওঁ নিজৰ ওপৰতে বিশ্বাস নাই যে মই এইটো দলত থাকিলে মই কামখিনি ভালকৈ কৰিম বা সেইটো দলত গ'লে মই ভালকৈ কৰিম তেওঁ নিজৰ ওপৰতে আস্থা নাই যে মই এইটো দলত থাকিলে মই ভালকৈ কৰিম দল যিয়ে নহওক কামটো লাগে ৰাইজক ঠিক আছে তেখেতসকলে কৈছে এই ধৰণে মই স্পেচিফিক দুটামান প্ৰশ্ন সুধিবলৈ চেষ্টা কৰিম আৰু আমি ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছোঁ আৰু অকণমান দূৰ আছে আৰু সেনেকৈ আমি অকণমান ঘূৰিম ভিতৰলৈ আমি যাম যে আমি দেখিছোঁ সেইফালে দৌলগোবিন্দ ফালৰ পৰা অকণমান বাইদেউসকল চাগে আহিছে তেওঁলোকৰ গালেমুখে আবিৰো দেখিছোঁ তেওঁলোকৰ পৰা অকণমান কথা জানিবলৈ যত্ন কৰিম বাইদেউ মাত দিছোঁ আপোনাক দৌলগোবিন্দ মন্দিৰৰ পৰা নমস্কাৰ হয় দৌলগোবিন্দ মন্দিৰ আজি দৌল উৎসৱৰ চাগে অন্তিম দিন হয় দৌল উৎসৱৰ অন্তিম দিন আৰু মহাপ্ৰভু শ্ৰী শ্ৰী দৌলগোবিন্দ বাবা পৰিভ্ৰমণ কৰা হৈছে সেয়া আজি দেখিছোঁ সৌভাগ্য উত্তৰ গুৱাহাটী বাহিৰ বাবে আপুনি এনে ক'ৰ বাসিন্দা মই উত্তৰ গুৱাহাটীৰে ৰংমহল উত্তৰ গুৱাহাটীৰ ৰংমহলৰ বাসিন্দা এতিয়া আমি নিৰ্বাচনৰ কিছু আপোনাৰ মত আমাৰ অনুষ্ঠান নিৰ্বাচনৰ কিছু কথা বতৰা পাতিছোঁ কেনেকুৱা দেখিছে নিৰ্বাচনী গোটেই কাৰ্যকলাপ চাৰিওফালে পৰিৱেশ হয় পাৰ্টিক বেছি গুৰুত্ব নে প্ৰাৰ্থীক বেছি গুৰুত্ব মই কেতিয়াও পাৰ্টিক গুৰুত্ব নিদিওঁ মই সদায় প্ৰাৰ্থীক গুৰুত্ব দি আহিছোঁ আৰু ভৱিষ্যতলৈও দিম সমূহ ৰাইজক আপোনালোকৰ এই চেনেলটোৰ জৰিয়তে মই ক'ব বিচাৰোঁ আপোনালোকে কোনো ধৰণৰ পাৰ্টিক গুৰুত্ব নিদিব আপোনালোকে প্ৰাৰ্থীক গুৰুত্ব দিয়ক যাৰ দ্বাৰা আমাৰ অসমখন বিকশিত ৰূপত আমি চাব পাৰোঁ দেখিব পাৰোঁ আৰু সমস্যাসমূহ সমাধান কৰিব পাৰোঁ এতিয়া অসম আপুনি বিকাশৰ কথা কৈছে বিকাশটো কেনেকুৱা এতিয়া চৰকাৰে দাবী কৰে যে বহুখিনি বিজেপিয়ে দাবী কৰে যে বহুখিনি বিকাশ কৰা হৈছে কংগ্ৰেছে দাবী কৰে বিৰোধীয়ে দাবী কৰে যে যিধৰণে কৰিব লাগিছিলে সেইধৰণে কৰা নাই আপুনি যি বিকাশৰ কথা কৈছে সেইটো কি কি পৰ্যায়ৰ বিকাশ বা এইটো কেনেকুৱা ধৰণৰ ছবি এখন বিকাশৰ মই সৰ্বপ্ৰথমে ক'ব বিচাৰোঁ বিকাশ বুলি ক'লে মানে প্ৰধান গুৰুত্ব হৈছে আমাৰ নিবনুৱা সমস্যা নিবনুৱা সমস্যা সমাধান কৰিব লাগে দ্বিতীয়তে মই ক'ব বিচাৰোঁ যে যিসকল প্ৰাপ্যৰ পৰা বঞ্চিত হৈছে ধৰক দুখীয়া শ্ৰেণী মানুহ আছে তেওঁলোকে যি সুযোগ সুবিধা পাব লাগে সেইখিনি পাওক কিছুমান এনেকুৱা দেখিছোঁ মানে ধনী শ্ৰেণী মানুহে সকলো সুবিধা লাভ কৰি আছে কিন্তু দুখীয়াসকলে বঞ্চিত হৈ আছে সেইবিলাক যেন নাইকিয়া হৈ যায় মানে এখন এনেকুৱা সুন্দৰ সৰ্বাংগ সুন্দৰ সমাজ বিচাৰোঁ আৰু সকলো নিবনুৱা সমস্যা দূৰ হৈ সকলোৱে যেন নিজৰ ভৰিত নিজে থিয় দিব পাৰে সেইটোৱে আমি বিচাৰোঁ খুব সুন্দৰ কথা কৈছে বাইদেউগৰাকীয়ে মই অকণমান আপোনাক সুধিম চৰকাৰে বহুখিনি আঁচনি দিছে আঁচনিয়ে কিমান প্ৰভাৱ পেলায় নিৰ্বাচনত প্ৰভাৱ পেলায় বুলি ভাবে নে নেপেলায় বুলি ভাবে আঁচনিৰ ক্ষেত্ৰত ক'ব গ'লে বিশেষকৈ আমি দেখাই পাইছোঁ আমি যিবোৰ ঠাইত থাকোঁ আমাৰ ওচৰে পাঁজৰে যিবোৰ দেখি আছোঁ ঘটনা বিশেষকৈ আমাৰ
প্রতিটো সমষ্টিতে প্রতিটো মানে দলীয়ভাবে প্রতিজন প্রার্থীর এগেন্সিতে আমার যুর দলীয় কর্মী থাকে বিশেষ এটু অপ্রিয় হলেও সচা কথা সকলে মানি লব যে দলীয় কর্মীখিনির মাজতেই মানে তেওঁলোকে কিছু আসনি বিতরণ করে লয় যিখিনি পাবলগা মানু থাকে অরুণোদয় আসনির পর আমি যিমানখিনি দেখিছো আসনিব তারমানে সেই যিখিনি 30% তলত দরিদ্র সীমারেখার তলত মানু থাকে তার প্রায় 10% মানুষে পাবলে প্রকৃত হিতাধিকারী প্রকৃত হিতাধিকারী ডেফিনেটলি বঞ্চিত হয়ে আছে আমি দেখাই পাইছো মানে নিজের যিখিনি দলীয় কর্মী থাকে কর্মীখিনিরে ধরক মাকক দিছে ভনীয়কক দিছে নিজের ইষ্ট কুটুম যিমানখিনি আছে আত্মীয় স্বজনের মাজতে ভগাইলো আমি দেখিছো খুব গুরুতর অভিযোগ এটা উত্থাপন এতিয়া আসনি যেহেতু দিয়া হয় বিভিন্ন কংগ্রেসের সময়সতো আসনি আছে বিজেপির সময়সতো আসনি আসনি হিতাধিকারী আপনি যেহেতু এটা গুরুতর অভিযোগ এটা দিছে এইখিনিয়ে নির্বাচনের প্রভাব পেলাব বলে ভাবে না নেপেলা নেপেলা সেইটো প্ৰভাৱটো আচলতে আমাৰ যদি জনসাধাৰণে ভাবে তেনেকৈ প্ৰভাৱটো ডেফিনেটলি পেলাব পাৰে আমাৰ ভোট দিয়া মানুহখিনি ভোট দিয়া মানুহখিনিয়ে যদি প্ৰথম অৱস্থাত ভাবে এটা সময়ত গৈ এনেকুৱা হয় দলীয় যিখিনি কৰ্মী 500 টকাটো এটা ভোট বিক্ৰী হৈ কেনে পিছত মানে ভবা য'ত ভাবি থয় তাতে ভোটটো গৈ নপৰেগৈ যি সমষ্টিয়ে যি মানে দলৰে মানুহ নহওক কিয় কংগ্ৰেছ হওক বিজেপি হওক বা UDF হওক যি দলৰে নহওক ভাবি থৈছে যদি কোনোবাই প্ৰাৰ্থীজনক অগ্রাধিকার দিব সময়ত গৈ প্রার্থীজন করবাত পরে গৈ পার্টিক প্রতিনিধিত্ব করে 500 টকাটো ভোট বিক্রি হয় নপরিবলগিয়া ঠাইত তার মানে ভোট পড়ি সময় হে কব হয় এইটো সময়ে কব এতিয়া কোনেও একো কব নোৱাৰে ঠিক আছে তেওঁ কৈছে সময়ে কব অকণমান মাত দিব দাদা কলৈকে গৈ আছে গুৱাহাটীতো আমি গৈয়ে আছো কলৈকে গৈ আছে এইফালে গুৱাহাটী পাৰ হৈ কলৈকে যাব মই যাম খাৰগুলিতে খাৰগুলিত ক'ৰ ভোটাৰ আপুনি হা ভোটাৰ ক'ৰ গুৱাহাটীৰ নে নহয় নহয় মই কিন্তু তাতে এটা কথা থাকে এটা আপুনি এইমাত্র সুধিলে মই গম পালো কি এই আসনি আসনি সমূহর প্রভাব পড়ব না নাই যেটা আপনার ভোটের ক্ষেত্র মই ইমান আইডিয়া নাই কথা কোৱাৰ মই ভাবিছোঁ কি আঁচনিবিলাক কিয় দিব লগা হ'ল আপুনি আঁচনি বিচাৰিছে সেইকাৰণে আপোনাক দিব লগা হ'ল কেনেকৈ দিব লগা হ'ল ব্যক্তিগত হিচাপত প্ৰত্যেক মানুহে এই আঁচনিৰ কথা কৈ থাকে আঁচনি মই পাইছোঁ মই পোৱা নাই কি পাইছে দুটা মই এটা পাইছোঁ এটা কথাৰ কথা আঁচনি মই পাইছোঁ তেওঁ পোৱা নাই এই বস্তুটো কিয় আহি পৰিল আঁচনি ব্যক্তিগত হিচাপত আপোনালোকে কিয় বিচাৰে ব্যক্তিগত হিচাপত নিবিচাৰি যদি ৰাজহুৱা স্বাৰ্থত কিছুমান বস্তু বিচাৰক যে আমাক আঁচনি নালাগে আমাৰ ৰাজহুৱা স্বাৰ্থত এইখিনি আঁচনিৰ ধনেদি আমাৰ এইখিনি কৰি দিয়ক সেই মেণ্টেলিটি মানুহৰ আজিকালি কিয় নাইকিয়া হ'ল আঁচনিটো দিব মই দিম আপোনাক কিয় মোৰ ভোট লাগে প্ৰত্যেক পাৰ্টীয়ে চাই আছে যে মোক ভোট লাগে ভোট লাগিলে মানুহখিনি কেনেকৈ একত্ৰিত কৰিব পাৰি আজি এটা আঁচনি দিলে প্ৰথম এইটো আঁচনি দিয়াৰ পিছত মই দুটা ভোট পালোঁ ৰাজহুৱা কথাখিনি যদি প্ৰথমৰ পৰা যদি আঁচনি নাহিলৈ যদি ৰাজহুৱা স্বাৰ্থত যদি কাম কৰিলে হয় তেতিয়া ৰাইজেতো এনেও ভাবিলে হয় যে এইজনে মোৰ কাম কৰা মানুহ আমাৰ ৰাজৰ এইজনক আমি ভোট দিব লাগিব তেতিয়া আঁচনিৰ কোনো কথা নাই সেই আঁচনিৰ ধনখিনি আপোনালোকে ৰাজহুৱাৰ ক্ষেত্ৰত যদি খৰচ কৰিলে হয় ৰাইজৰ আঁচনি 10 টকা পালে ৰাইজৰ ক্ষেত্ৰত সেই পইচাটো খৰচ কৰিলে তেতিয়া ব্যক্তিগত হিচাপত নাপালেও আপনার উন্নতি 20 টকা হল 20 টকা হলে তেও এটা খুব সুন্দর যুক্তি এটা দাঙি ধরেছে ধন্যবাদ আমাকে এখানে সময় দিলে দাদা অকণমান মাত দিব নেকি এইফালে হয়ে গেছে অকণমান গুয়াহাটির যুজখন কেনেকুৱা দেখিছে এফালে বিজুলী কলিতা মেধি আনহাতে এফালে মীরা বরঠাকুর আপনি কোর ভোটার আর গুয়াহাটি কেন্দ্রিক কথাখিনি যদি মই একচুয়ালি উজন বাজারের থাকো মই গুয়াহাটির ভোটার মানে গুয়াহাটির ভোটার এটা কেনেকুৱা দেখিছে গুয়াহাটির এই যুজখন কেনেকুৱা হব খুব আকর্ষণীয় যুজৰ কথা কৈছে বিজেপিয়ে দাবি কৰিছে 5 লাখ ভোটত জয় হ'ব এবাৰ এইটো চাওকচোন এতিয়া মানুহৰ কথা আজিকালিতো মানুহবিলাক গুৰ্বক নহয় কোনো সকলোৱে শিক্ষিত মানুহ গতিকে কাক ভোট দিব কেনেকৈ ভোট দিব এইটো সকলোৱে নিজে জানিব এইটো ব্যক্তিগত বস্তু হয়নে ধন্যবাদ আমাক এইখিনি সময় দিলে আৰু সেই ধৰণে আচলতে কথা বতৰাবোৰ আমি পাতি গৈ আছোঁ ভিতৰতো যদি পাৰোঁ অকণমান চেষ্টা কৰিম যাবলৈ আছে বাইদেউ মই অকণমান সময় ল'ম আপোনাৰ পৰা মন্দিৰ গৈছিলে নেকি হয় হয় মন্দিৰ গৈছিলোঁ নিৰ্বাচনটো আহি আছে হয় হয় ভোট দিবলৈ ৰাইজ সাজু হৈছে সকলো সাজু হৈছে সাজু এনে কোনফালে ঢৌ পোৱা দেখিছে মহিলা হিচাপে কি বিচাৰিব চৰকাৰখনৰ পৰা বিশেষকৈ খোৱা পানীৰ সমস্যাত ভুগি আছোঁ গুৱাহাটীৰ মানুহখিনি বানপানীৰ সমস্যাটো আছে সেইটো বাৰু ছিজনত এবাৰ আহে বছৰত এবাৰ আহে কিন্তু খোৱা পানীটোতো আমি ৰাতিপুৱা উঠাৰ পৰা ৰাতি হোৱালৈকে আমাক খোৱা পানী লাগে তো সেইটো মেইন সমস্যাটো
মানে সেইটোৱে পাইছোঁ আমি। তাৰোপৰি খোৱা বস্তুৰ মানে শাক পাচলি যিবিলাক যেনেকৈ যেনেধৰণে দামবিলাক বাঢ়ি গৈছে, তাৰমানে আমি সেই ক্ষেত্ৰতহে অসন্তুষ্ট হৈছোঁ। মূল্যবৃদ্ধিৰ এটা ইস্যু এটা থাকে, কিন্তু মূল্যবৃদ্ধিৰ ইস্যুটোক লৈ বিভিন্ন সময়ত বিৰোধীয়ে চৰকাৰক আক্ৰমণ কৰে বা শাসক পক্ষক আক্ৰমণ কৰে, কিন্তু তাৰ মাজতে নিৰ্বাচনৰ এই বতৰটোত ভোটাৰ ৰাইজৰ মনত কিন্তু মূল্যবৃদ্ধি এটা ডাঙৰ ইস্যু। আৰু যি নহওক, আমি আহি আহি প্ৰায় গুৱাহাটী পালোহি, এটা ট্ৰিপ আমাৰ গুৱাহাটীৰ পৰা আৰম্ভ কৰিছিলোঁ, উত্তৰ গুৱাহাটীলৈ গ'লোঁ আৰু উত্তৰ গুৱাহাটীৰ পৰা আকৌ উভতি আহিছোঁ। বিভিন্নজন ভোটাৰৰ সৈতে আমি কথা পাতিছোঁ আৰু এই বিভিন্নগৰাকী ভোটাৰে তেওঁলোকৰ মনৰ যিখিনি কথা সেইখিনি তেওঁলোকে কৈ গৈছে। আৰু এই ধৰণে গোটেই নিৰ্বাচনৰ এই গোটেই সময়ছোৱাত আমি ভোটাৰ ৰাইজৰ বিভিন্ন ঠাইলৈ যাম, যাত্ৰীসকলৰ সৈতে কথা পাতিম আৰু ভোটাৰ ৰাইজৰ মনৰ কথা আমি জানিবলৈ যত্ন কৰিম। আহি আহি প্ৰায় গুৱাহাটী ঘাট পালোহি আৰু ইয়াৰে সৈতে আজি আমি এই অনুষ্ঠানৰ পৰা বিদায় লওঁ। নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।